নিশা উলংগ যুবকে হোষ্টেলৰ যুৱতীক দিয়ে ভাবুকি। হোজাইত গাৰ্লছ হোষ্টেলত ব্লেডমেনৰ আতংক। হোজাই চহৰত চৰম আতংক, দিন পাৰ কৰিবলগীয়া হৈছে বি এড পাঠ্যক্ৰম অধ্যয়নৰ বাবে যোৱা বহু যুৱতীয়ে। হোজাইৰ ব্যক্তিগত ছাত্ৰীনিবাসসমূহত একাংশ দুষ্টচক্ৰই ব্যাপক সন্ত্ৰাস চলোৱাৰ অভিযোগ উঠিছে। এই সন্দৰ্ভত টুইটাৰযোগে ইউ জি পি এছ নামৰ এটা একাউণ্টৰ জৰিয়তে যুৱতীসকলক সুৰক্ষা দিয়াৰ আহ্বানেৰে টুইট কৰাৰ পাছতেই সক্ৰিয় হৈছে অসম আৰক্ষী। অসম আৰক্ষীৰ সঞ্চালক প্ৰধান জি পি সিঙে হোজাইৰ আৰক্ষী অধীক্ষকক তাৎক্ষণিকভাৱে পদক্ষেপ লোৱাৰো নিৰ্দেশ দিছে। জানিব পৰা মতে হোজাইৰ নতুন বজাৰৰ তালুকদাৰ পি জি নামৰ এটা ব্যক্তিগত ছাত্ৰীনিবাসৰ দুগৰাকী ছাত্ৰীক দুদিনত অচিনাক্ত দুৰ্বৃত্তই নিশা ব্লেডেৰে আক্ৰমণ কৰাৰ অভিযোগ উঠিছে। আনহাতে আন এটা ব্যক্তিগত ছাত্ৰীনিবাসত নিশা কোনো যুৱকে উলংগ হৈ ছাত্ৰীক ভাবুকি প্ৰদান কৰাৰো অভিযোগ উঠিছে। এই সমগ্ৰ ঘটনাসমূহক গাপ দি ৰখাৰো চেষ্টা কৰিছে ব্যক্তিগত ছাত্ৰীনিবাসসমূহৰ মালিকপক্ষই। ইতিমধ্যে সমগ্ৰ ঘটনাৰ তদন্ত আৰম্ভ কৰিছে হোজাইৰ অপৰাধ শাখাৰ অতিৰিক্ত আৰক্ষী অধীক্ষক পল্লৱ তামুলীয়ে।